কোনোবা এটা যেনিবা খুব মন গৈছে পাৰিবনে? নাই নাই এনেকে যাব লাগিব সকলোৰ লগত। সাহিত্য সভাৰ পূৰ্বৰ নামটো কি আছিল জানে নেকি? মই নাজানো, মই গম্বাই নেকি গম্বাই নেকি সাহিত্য সভাৰ পূৰ্বৰ নাম। আৰু ইয়াত কোনেও লিপষ্টিক খানা মানুহ দেখা নাই, দেখিছো জানো বোলে চব চৰাই মাছ খাই মাছৰোকাৰ নাম ওলায়। সাহিত্য সভাত সভাপতি হোৱা একদম বিশ্ববিখ্যাত শিল্পী এগৰাকীৰ নাম জানে নেকি? বাইদেৱে এটা উপহাৰ পাব, হাতচাপৰ এটা বজাই দিয়ক, কেনেকে যাব লাগিব ইয়াত? এই খোজটোৰ নাম কি? কইনা বোলা। বাইদেৱে কৈ দিছে হাতচাপৰ এটা কইনা খোজ। কিমান সময় হ'ল খোজকাঢ়ি থকা দাদা? বাপৰে, একদম পাৰিছে নে নাই খোজকাঢ়িবলৈকে? ক'ৰ পৰা আহিছে আপুনি? মঙলৈ মঙলৈ পাই যায়। আচ্ছা, কি দৈ খাব নোৱাৰি দাদা? কি দৈ খাব নোৱাৰি? কি কয়? সেইটোতো খাব নোৱাৰি, এইটো খাব নোৱাৰা বস্তু এটা। কিন্তু তালে যাব পাৰি, হোটেলত খাব পাৰি, হোটেলত খাব পাৰি, দৈটো খাব নোৱাৰি, হয়নে নহয়? এতিয়া খোজকাঢ়ি কাঢ়ি কথা পাতি আছো, এইটো ভাল লাগিছে, খোজকাঢ়ি কাঢ়ি কথা পাতিছো। আপুনি এক্সকিউজ মিছা নে নাই? এই ৰাস্তাত খোজকাঢ়ি কাঢ়ি লাও পুলি লৰাই ৰুলোটো কৈ দিয়ক, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই ৰখা পাহৰা যায়। লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই ৰখা বঢ়িয়া, ঘূৰাই ঘূৰাই মজা, ঘূৰাই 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 তা ঘূৰাই মজা। নাচা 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 বাইদেউ, কেনেকুৱা কেনেকুৱা লাগিছে আজি খোজকাঢ়ি? ভালে, কিমান আহক আহক আহি যাওক। কিমান সময় হ'ল খোজকাঢ়ি থকা? উপহাৰ আছে, খোজকাঢ়ি গৈ আছো, প্ৰশ্নটো সুধি আছো, এইটো কোনোবাই পাৰে নেকি যে অসম সাহিত্য সভাৰ পূৰ্বৰ নাম কি আছিলে? 1917 চনত অসম সাহিত্য সভা আৰম্ভ হৈছিলে, এই নামটোৰ পূৰ্বৰ নাম কি আছিলে এইটো জানে নেকি দাদাই? অসম সভা আছিল নেকি? অসম সভা, আৰু কোনোবাই ক'ব নেকি? অসম সাহিত্য সভাৰ পূৰ্বৰ নাম কি আছিলে? নাম নাজানো। পূৰ্বৰ নাম এইটো কথাকে সুধিবলৈ আহি আছোঁ আচলতে, এইটো উত্তৰ এটা পালে উপহাৰটো দিবলৈ মন যাব। একদম ধুনীয়া ৰাস্তা এটা য'ত মানুহে মানুহে এফালে খুব দৌৰি যাব নোৱাৰি, এফালে এফালে দৌৰি যাবলৈ মন গ'লে পাৰি নেকি? নাই নাই গোটেই ভৰ্তি হৈ আছে। কোনোবা এটা যেনিবা খুব মন গৈছে বিৰাট দৌৰি যাওঁ, পাৰিবনে? নাই নাই এনেকে যাব লাগিব সকলোৰ লগত। এতিয়া কেনেকে যাব লাগিব ইয়াত? মানে যায় আছে লগে লগে যাব লাগিব। খোজটোৰ নাম কি? কইনা বোলা। বাইদেৱে কৈ দিছে হাতচাপ এটা কইনা খোজ, এইটো এইটো কইনা খোজৰ বাহিৰে উপায় নাই নে কি কয় বাইদেউ? হয় হয়, আছে নেকি উপায় কিবা? কইনা খোজ কাঢ়িব লাগিব, এনেই যাব লাগিব, হয়নে বাৰু? অসম সাহিত্য সভালৈ মানুহবোৰ গৈ আছে, শুৱালকুছিৰ এই বাটেদি এই বাটেদি বহুত মানুহ গৈ আছে। আগতে দেখিছে নেকি এনেকুৱা ইমান মানুহ? নাই প্ৰথম দেখিলো। প্ৰথম আগতে হৈছে নাই ইয়াত সভা? নাই হোৱা নাই, প্ৰথম এবাৰ হৈছে। ক'ত, কেতিয়া হৈছিলে? এই সম্প্ৰতি মনত নাই, 79 হৈছে একচুৱেলি। আমি তেতিয়া কলেজত পঢ়ি আছো। এই ইয়াৰ সাহিত্য সভা হোৱাৰ আগতে নামটো কি আছিলে? এই সাহিত্য সভাৰ পূৰ্বৰ নামটো কি আছিলে জানে নেকি? মই নাজানো, মই গম্বাই নেকি গম্বাই নেকি সাহিত্য সভাৰ গীতটো কি, সাহিত্য সভাৰ গীতটো কি? সাহিত্য সভা ভিতৰলৈ গ'লে কি পায়, কি কি আছে ভিতৰত? ঠিক আছে, ধন্যবাদ জনাইছো। মই এইবিলাক এনেকে জানিবলৈ আহিছো আচলতে বাইদেউ, সাহিত্য সভা মানুহে চাই আছো, নোৱাৰি আৰু। আচ্ছা বাইদেউ কেনেকুৱা লাগিছে এখন চাই পেলাই, কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে। পলাব মন গৈছে নেকি? নাই নাই, ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে নেকি? ইমান কিমান সময় হ'ল এনেকৈ ৰৈছা? বহুত সময়, বহুত সময় হ'ল ন? আচ্ছা, সাহিত্য সভাত সভাপতি হোৱা এগৰাকী বিখ্যাত গায়কৰ নাম কওকচোন, মানে শিল্পী। হয় বাবু, বাইদেউ পাৰে নেকি? সাহিত্য সভাৰ সভাপতি হোৱা এগৰাকী বিখ্যাত বিশ্ববিখ্যাত শিল্পীৰ নাম কওকচোন। আপুনি জানে নেকি? মই এতিয়া কাৰ পৰা পাম এইটো উত্তৰ, মই তাকে সুধি আহি আহি আছো, আহকচোন আমি আগবাঢ়ি যাওঁ অকণমান। আমাৰ এওঁলোকে জানে নেকি বাইদেউ?
আপোনালোকে উপহাৰ এটা পাই যাব। মই এটা প্ৰশ্ন সুধি আছোঁ, সাহিত্য সভাত সভাপতি হোৱা একদম বিশ্ববিখ্যাত শিল্পী এগৰাকীৰ নাম জানে নেকি? তেওঁ বিখ্যাত এগৰাকী শিল্পী, কণ্ঠশিল্পী, কিংবদন্তী পুৰুষ, নাম জানে নেকি? তেওঁ সাহিত্য সভাৰ সভাপতি আছিলে। বাইদেউয়ে শুদ্ধ উত্তৰ দিছে, শুৱালকুছি বাইদেউ। কি নাম আপোনাৰ? জয়মতী শৰ্মা। জয়মতী বাইদেউ, জয়মতীটো আমি তাতে দেখিছিলো, শুনিছিলো, এতিয়া আপোনাক পাই গলো। শুৱালকুছিটো জয়মতী আছে ন? আচ্ছা আচ্ছা, জানিছো কৈ দিলো। নাই পোৱা, কিয় বেয়া পাম? ভাল পাইছে, ভাল পাইছো, বহুত ভাল পাইছো, বহুত ভাল পাইছো, বহুত ভাল পাই। মানুহে মানুহ হৈছে, ইমান মানুহ যে ভাল লাগিছে, ভাল লাগিছে, বহুত ভাল লাগিছে। এইটো মই পানী বটল এটাও দিছে ইয়াত আহি শুৱালকুছি, এইটো পানী খাই খুব ভাল লাগিব। গতিকে শুৱালকুছিৰ ধন্যবাদ। শুৱালকুছিত আজি মই কথা পাতি আছো, টিভিত দেখা পাওঁ, কিন্তু টিভিত দেখা পায়। হয়, লাও পুলিটো পাইছে নাই? পাইছো, পাইছো। আপাক কৈ দিয়ক আৰু, লাও পাল লেৰেলে নে নেলেৰেলে? নেৰেলে না, মোক সোধক আপুনি, লাও পাল লেৰেলে নে নেলেৰেলে? লাও পাল লেৰেলে নে নেলেৰে? ধুনীয়া ধুনীয়া হৈছে, এটা যত্ন কৰাৰ কাৰণে হাত চাপৰি বজাই দিয়ক। ধুনীয়া, মই এটা কথা সুধি আছো, এইটো উত্তৰ পালেও মই উপহাৰ এটা দিম। সেইটো হৈছে যে অসম সাহিত্য সভাৰ আগতে নামটো কি আছিলে, এইটো আমাৰ ইয়াত কোনোবাই জানে নেকি? অসমীয়া ভাষা উন্নতি সাধিনী সভা। নেটত চাৰ্চ কৰিছে নেকি? নাই কৰা। অকণমান এইটো বৰ কিমান চনত জন্ম হৈছিলে অসমীয়া ভাষা উন্নতি সাধিনী? নাজানো নাজানো, এইটো নাজানে। অসমীয়া ভাষা উন্নতি সাধিনী সভা, আপোনাক তাতে লগ পাইছিলোঁ, আপুনি এইটো ভাবি ভাবি আহি আছে? নাই নাই নাই, মই পাহৰিছোঁ, মনত পৰিছে এতিয়া। মনত পৰি গ'লে আৰু ন, অসমীয়া ভাষা উন্নতি সাধিনী সভা। পুৰস্কাৰ হ'বনে? অঁ, পুৰস্কাৰ নিদিলে কেনেকৈ হ'ব? পুৰস্কাৰ দিবই লাগিব। মই এটা পুৰস্কাৰ দিম, এইটো আচলতে মই এইকাৰণে সুধিছিলোঁ, অসমীয়া ভাষা সাহিত্যৰ অন্যতম এক কেন্দ্ৰবিন্দু এই আমাৰ অসম সাহিত্য সভা। এই অসম সাহিত্য সভাৰ পূৰ্বৰ নাম আছিলে অসমীয়া ভাষা উন্নতি সাধিনী সভা। এইটো সকলোৱে জানিব লাগে নে নালাগে? আৰু এইটো আৰম্ভ হৈছিল কোন চনত বাৰু? এই নামটো, এই অনুষ্ঠানৰ আৰম্ভ কোন চনত হৈছিলে? 1888 চনত আৰম্ভ হৈছিলে। 1888 চনৰ এই সভাৰ পৰা 1917 চনত আহি হ'লহি অসম সাহিত্য সভা। এইটো আপোনালৈ উপহাৰ, ধন্যবাদ। এটা হাত চাপৰি বজাই দিয়ক। কোনফালে? আপুনি বিহু নাচে নেকি? নাই নাচে। আগতে আপুনিতো এতিয়া লিপষ্টিক খানি আছে, আগতে কি খানিছিলে? আগতে একো নাখানিছিলো, লিপষ্টিক নাথাকোতে কি খানিছিলে উঠত? একো লোৱা নাছিলো। আপুনিহে খানা নাছিল, মামা মানুহবিলাকে খানিছিল নহয়, কি খানিছিলে? ৰং খানিছিলে, ৰং খানিছিলে। এজনে সেন্দুৰে ক'লে, সেন্দুৰে কৈ দিলে, ৰং খানিছিলে। কি ৰং? ঘৰত মায়া ৰং নেকি? নহয়, ৰঙা ৰঙৰ মানে এইটো হ'লেতো দিগদাৰ হৈ যাব, পাৰ্মানেণ্ট হৈ যাব, পাৰ্মানেণ্ট হৈ যাব। এইটো সিন্দুৰ আৰু তেল লগাই কিনে নহয় নহয়, এইটো হৈছে বহমথুৰি খানিছিলে। বহমথুৰি বুলি এজোপা গছ আছে, সেই গছৰ গুটিটো খানি পেলাই উঠত নাচনীয়ে খানি বিহু নাচিবলৈ গৈছিলে, সেইটো লিপষ্টিক আছিলে আগতে। এইটো আপুনি লিপষ্টিক খানাৰ কাৰণে সুধিলোঁ আৰু। আৰু ইয়াত কোনেও লিপষ্টিক খানা মানুহ দেখা নাই, দেখিছোঁ জানো বাইদেউ, দেখিছোঁ জানো? বোলে চব চৰাই মাছ খাই মাছ উৰুকাৰ নাম ওলায়। যি নহওক, ধন্যবাদ জনাইছোঁ। আমি মূল ঠাই পোৱাগেই নাই, এতিয়া পামগৈহে, ব'লকচোন যাওঁ, কাক কাক লগ পাওঁ। থেংক ইউ, সকলোকে ধন্যবাদ।